আপোনালোকে কি ডাইনী সন্দেহৰ হত্যা কৰি দিছে? যদি আমাক যদি বিশ্বাস নকৰে, যদি যোনটো ল'ৰা এতিয়া ভৰি কাটা এই ল'ৰাক সুধিবি ল'ৰাটো কি ক'ব, তাৰপিছত আৰু কিবা হ'ব আৰু, ডাইনী বুলি হত্যা কৰিছে। তেজপুৰৰ মহিলাক জীৱন্তে জ্বলাই হত্যা কৰা বুলি অন কেমেৰা প্ৰতিবেশীয়ে দমফালি মৰাৰ পাছদিনা পোহৰলৈ আহিছে একেখন জিলাত ডাইনী অন্ধবিশ্বাসৰ আন এক নাৰকীয় কাহিনী। এবাৰ ঘটনাৰ স্থান ৰঙাপৰাৰ লালপৰা। ডাইনী অন্ধবিশ্বাসৰ বলি হৈ একে গাঁৱৰ এদল লোকে ঘৰ দুৱাৰ লণ্ড ভণ্ড কৰি খেদি দিলে এই বৃদ্ধ দম্পতী। যুগ যুগ ধৰি লালবৰাহীত বাস কৰা পৰিয়ালটোৰ চৌহদত থকা প্ৰতিজোপা গছ কাটিও খাস্তাং কৰিলে আক্ৰমণকাৰী। আপোনাৰ কি ঘৰৰ গছ গছনি চব কাটি দিছে? চব আপোনালোকে গৈ পেলাই চাব ছাৰ, এতিয়া এই আমাৰ ছাৰত চাই গ'লে একো গছ পুলি একো নাই, ঘৰ দুৱাৰ ভাঙিছে নেকি? ঘৰ দুৱাৰ পুৰা একো নাই। ঘৰ দুৱাৰ ভাঙি লণ্ড বন্ধ কৰা মূল অভিযুক্তকো চিনাক্ত কৰিছে ভুক্তভোগী বৃদ্ধই। মোক মাতি পেলাই নিলে, তাৰপিছত মোক এনেকুৱা চোতালত পীৰা বহাই পেলাই ইয়ে বুলি কৈ দিলে। যোনে দেখুৱাই দিছে তাৰ নাম বশিষ্ঠ বসুমতাৰী। কি নাম? বশিষ্ঠ। বশিষ্ঠ বসুমতাৰী হয়, তেওঁ দেখুৱাই দিছে আপোনাক ডাইনী বুলি? ডাইনী বুলি, ডাইনী বুলি হয়। ডাইনী অন্ধবিশ্বাসৰ বলি হৈ ৰুদ্ৰ মূৰ্তি ধৰা দলটোৱে লণ্ড ভণ্ড কৰা ঘৰৰ পৰা কোনোমতে এই সামগ্ৰীখিনি উদ্ধাৰ কৰি অৰুণাচল সীমান্তৰ চাৰি দুৱাৰলৈ পলাই আহিল বৃদ্ধ দম্পতী। ভৰপূৰ ঘৰ এখন থকাৰ পাছতো ডাইনী অন্ধবিশ্বাসৰ বলি হোৱা এজন লোকৰ বাবে বিগত দুমাহে উৰুখা চালৰ চাৰিবেৰ নথকা এই ভেটিত আশ্ৰয় ল'বলগীয়া হৈছে দম্পতীটোৱে। তেজপুৰৰ বাঁহবাৰীত এগৰাকী মহিলাক জীৱন্তে জ্বলাই হত্যা কৰা ঘটনাই সমগ্ৰ শোণিতপুৰ জিলা উত্তাল কৰি থকাৰ সময়তে পোহৰলৈ আহিছে চাৰি দুৱাৰৰ এই ঘটনা। একেখন জিলাতে দুদিনত সংঘটিত দুটা ঘটনাত বিব্ৰত শোণিতপুৰৰ উপায়ুক্ত। চোতালতে জীৱন্তে জ্বলাই দিয়া সংগীতা কাপিৰ ঘৰ পৰিদৰ্শন কৰি অবৈধ সুৰা বন্ধ কৰাৰ পৰামৰ্শ শোণিতপুৰৰ উপায়ুক্ত। ডাইৰেক্টলি প্ৰায় ছজন লোক জড়িত আছিল প্ৰত্যক্ষদৰ্শীয়ে জনোৱা মতে, আৰু তাৰ ভিতৰত চাৰিজন লোক ইতিমধ্যে আটক কৰা হৈছে আৰু দুজন লোক পলাতক অৱস্থাত আছে, তেওঁলোকৰ অনুসন্ধান চলি আছে। হয়, সেই ঘটনাটো মানে এতিয়ালৈকে আমি আছে দম্পতীহাল এতিয়ালৈকে ছেফলি আছে, তো আমি এতিয়া তাতে বিহিত ব্যৱস্থা আমি ল'ম। একবিংশ শতিকাত শিক্ষা স্বাস্থ্য আৰু চৰম দৰিদ্ৰতাৰ সুযোগ লৈ ভূমি সম্পত্তিৰ লোভত একাংশ লোকে ডাইনী অন্ধবিশ্বাসৰ অচিলাৰে সংঘটিত কৰা নাৰকীয় কাণ্ডৰ শীঘ্ৰে অৱসান ঘটোৱাৰ অংগীকাৰ শোণিতপুৰ প্ৰশাসনৰ। তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথ আৰু ৰঙাপৰাৰ পৰা ধনেশ্বৰ কলিতাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।